হে গে স্বাগতম জনাইছোঁ ইৰেকাছামৰ অন্য এক নতুন ফ্ৰেছ ভিডিঅ'টো লৈ আৰু আজিৰ ভিডিঅ'টোত আলোচনা কৰিব গৈ আছোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ পি জিৰ এডমিশ্যনৰ মেৰিট লিষ্টৰ ওপৰত কাৰণ গুৱাহাটী ইউনিভাৰ্চিটিৰ পি জিৰ বহুতখিনি ছাবজেক্টৰ মেৰিট লিষ্ট ওলাই দিছে তো আপোনালোকে কেনেকৈ মেৰিট লিষ্টত আপোনাৰ নামটো চেক কৰিব বা মেৰিট লিষ্টটো কেনেকৈ ওলাব সিহঁতৰ ৱেবচাইটত যায় কেনেকৈ এডমিশ্যন ল'ব কিমান তাৰিখে এডমিশ্যন ল'ব ছিট কেপাচিটি কেনেকুৱা এই গোটেই বস্তুসমূহৰ ওপৰত এই ভিডিঅ'টোত আলোচনা কৰিম ভিডিঅ'টো প্ৰথমৰ পৰা একদম শেষলৈ চাব আৰু য়েছ এতিয়ালৈ যদি ই টেক আছাম ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি লওক আৰু বলক চাওক গোটেই ইনফৰ্মেশ্যনখিনি তো গাইজ প্ৰথমতে গুৱাহাটী ইউনিভাৰ্চিটিৰ যি ৱেবচাইট আছে অফিচিয়েল ৱেবছাইট সেই ৱেবচাইটটোলৈ আহিব লাগিব আপুনি চিম্পলি আপোনাৰ মোবাইল বা কম্পিউটাৰত যাই কিনে গুৱাহাটী ডট এ চি ডট ইন বুলি মাৰি দিলেও হ'ব বা গুৱাহাটী ইউনিভাৰ্চিটি মাৰিলে প্ৰথমতে যি লিংকটো পাব সেই লিংকটোত আহিলেই হ'ব আৰু ইয়াৰ যি লিংক ডাইৰেক্ট লিংক মই সেইটো ডেছক্ৰিপশ্যন বক্সতো দি দিম তো তাতো ক্লিক কৰি আপুনি ডাইৰেক্টলি এই ৱেবছাইটটোলৈ আহিব পাৰিব ত' গাইছ অহাৰ পিছত আপুনি এনেকুৱা গুৱাহাটী ইউনিভাৰ্ছিটিৰ ৱেবছাইটৰ এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাব যদি আপুনি মোবাইলত খোলে ত' মোবাইলত মই সেইকাৰণে দি আছোঁ যাতে সকলোৰে হাতত মোবাইল আছে ত' ইজিলি সিহঁতৰ মেৰিট লিষ্টটো চাব পাৰে আৰু এডমিশ্যন প্ৰচেছটো চাব পাৰে ত' গাইজ ইয়াতে ছিম্পলি আপোনালোকে যেতিয়া গুৱাহাটী ইউনিভাৰ্ছিটিৰ অফিচিয়েল ৱেবছাইটত আহিব আপুনি যদি তললৈ অলপ স্ক্ৰল কৰে ইয়াতে ৰাইট চাইডত দেখা পাইছে ডেষ্টিনেশ্যন জি ইউ তো এই প্ৰথম মাষ্টাৰ্ছ ৰেং ৰেংক লিষ্ট আৰু নাও লাইভ বুলিও লিখা আছে ইয়াতে ডেষ্টিনেশ্যন যিও লিখা আছে ত' সেইটোত আপুনি ক্লিক কৰি দিব এই ঘৰটোত ক্লিক কৰাৰ পিছত ইয়াতে ওপৰত ধুনীয়াকৈ আছে মাষ্টাৰ্ছ ৰেংক লিষ্ট আৰু নাও লাইভ বুলি আৰু ইয়াতে বহুতখিনি কিবা কিবি বস্তু লিখা আছে পি এইচ ডি প্ৰ'গ্ৰাম মাষ্টাৰ্ছ ৰেংক লিষ্ট ত' আমি অলৰেডি মাষ্টাৰ ৰেংক লিষ্টতে আছোঁ তো আমি যদি তললৈ অলপ স্ক্ৰল কৰোঁ অঁ তেনেহ'লে আমি ইয়াতে পাম এডমিশ্যন টু মাষ্টাৰ্ছ প্ৰগ্ৰাম বুলি আৰু ইয়াৰ তলত এনেকৈ ধুনীয়াকৈ কেইটামান ইনষ্ট্ৰাকশ্যন লিখা আছে এইবিলাক আপোনালোকে পঢ়িব পাৰে প্লিজ ক্লিক অন দি ডিচিপ্লিন টু চি দি ৰেংক মেৰিট লিষ্ট ফৰ ডেট পাৰ্টিকুলাৰ ডিচিপ্লিন ত' আপুনি যোনটো যিটো ডিচিপ্লিনত মানে এপ্লাই কৰিছিলে ত' সেইটোত ক্লিক কৰিলেই মানে ইয়াত চাওক আপোনালোকে পাব আৰু অলপ যদি তলত যদি স্ক্ৰল কৰে ইয়াতে চাওক লিখা আছে মাষ্টাৰ অফ আৰ্টছ ত' ইয়াতে যিকেইটা নেকি ব্লেক হৈ আছে সেইকেইটাৰ মেৰিট লিষ্ট তেতিয়ালৈ দিয়া নাই সেইকেইটা ছাবজেক্টৰ আৰু যিকেইটা নেকি ইয়াতে ধৰি লওক এইটো কি কালাৰ হ'ব বেঙুনীয়া নাই কি কালাৰ হয় মই নাজানো তো এইটো কালাৰৰ ওপৰত এই তলত যে এটা লাইনো দিয়া আছে আণ্ডাৰ লাইন এটা দিয়া আছে তো এই সেই সেইবিলাকৰ ওপৰত চাপ'জ এৰাবিক আছামিছ বেংগলী বড়ো তাৰপিছত ইকনমিক্স ইডুকেশ্যন ইংলিছ হিন্দী হিষ্ট্ৰী পাৰ্চিয়ান ফিলচফি পলিটিকেল ছাইন্স এণ্ড সংস্কৃত আৰ্টছৰ ভিতৰত এইকেইটা ছাবজেক্টৰ যি মেৰিট লিষ্ট আছে সেইটো দি দিছে আৰু ইয়াতে আছে মাষ্টাৰছ অফ টেকন'লজি মাষ্টাৰ অফ টেকন'লজিত এতিয়ালৈ মেৰিট লিষ্ট দিয়া নাই কাৰণ কাৰণ বহুতো ষ্টুডেণ্টৰ সিহঁতৰ ছিক্স এমৰ ৰিজাল্টেই দিয়া নাই ধৰি লওক বি চি এৰ ত' সিহঁতেওতো মাষ্টাৰছ অফ ধৰি লওক ইনফৰ্মেশ্যন টেকন'লজি বা কেলে বেলেগ কিবা এপ্লাই কৰিছে তো সিহঁতে মাৰ্কছ ফিডিঙেই কৰা নাই গুৱাহাটী ইউনিভাৰ্চিটি যে মোক কেল বাদ দিয়া বাৰু সেইটো পিছৰ কথা মাষ্টাৰ মাষ্টাৰ অফ টুৰিজিম এণ্ড মেনেজমেণ্ট এম টি এম ইয়াৰো ৰিজাল্ট দিয়া নাই মাষ্টাৰ অফ কমাৰ্চ ইয়াৰ ৰিজাল্ট দিছে সেইটোত ক্লিক কৰিলে আপোনালোকে মেৰিট লিষ্টটো পাই যাব তাৰপিছত ইয়াতে দিয়া আছে মাষ্টাৰ অফ লাইব্ৰেৰী এণ্ড ইনফৰমেচন ছাইন্স ইয়াৰো ৰিজাল্ট দিয়া নাই মাষ্টাৰ অফ ছাইন্সৰ ভিতৰত আপোনালোকে এন্থ্ৰপ'লজিৰ মেৰিট লিষ্ট ওলাইছে বটানীৰ ওলাইছে কেমেষ্ট্ৰি ওলাইছে জিঅগ্ৰাফি ওলাইছে জিঅ'লজিৰ ওলাইছে মেথমেটিক্সৰ ওলাইছে তাৰপিছত ফিজিক্সৰ ওলাইছে ষ্টেটিক্সৰ ওলাইছে আৰু জ'লজিত ওলাইছে ঠিক আছে ত' আপোনালোকৰ এই এই এইখিনি ছাবজেক্টৰ ৰিজাল্ট ওলাই গৈছে তো আপোনালোকে এইকেইটা ৰিজাল্ট চিম্পলি তাতে ক্লিক কৰিলে জানিব পাৰিব কিন্তু ইয়াৰ আগতে ইয়াত যিখিনি ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন আছে সেইখিনি আপোনালোকলৈ পঢ়াই দিছোঁ যে যাতে আপোনালোকৰ এডমিশ্যন লওঁতে অলপ ইজি হয় ত' ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন কিখিনি হ'ল ই প্ৰচপেক্টিভ ষ্টুডেণ্টছ আৰ ইনফৰ্ম ইনফৰ্ম ডেট দিয়াৰ এডমিশ্যন ইজ ছাবজেক্ট টু ছেটিছফেক্টৰী ভেৰিফিকেশ্যন অফ ৰিলেভেন অৰিজিনেল ডকুমেণ্ট এণ্ড ফুলফিলমেণ্ট অফ অল এলিজিবিলিটি ক্ৰাইটেৰিয়া অফ দি ডিপাৰ্টমেণ্ট এণ্ড এডমিশ্যন ৰুলছ অফ গুৱাহাটী ইউনিভাৰ্চিটি ত' আপোনালোকৰ আগতে যি মেৰিট লিষ্ট দিছে সেই মেৰিট লিষ্ট হিচাপতে আপোনালোকৰ যি যদি আপোনালোকে ছিট পায় আৰু তাৰপিছত আপোনালোকৰ যি ডকুমেণ্ট আছে সেই ডকুমেণ্টখিনি ফুল্লি ভেৰিফাই কৰিব যদি সেইটো ছেটিছফেক্টৰীলি হয় মানে ডকুমেণ্টছ যদি ঠিকেই আছে তেতিয়াহ'লেহে আপোনালোকে এডমিশ্যন ল'ব পাৰিব গুৱাহাটী ইউনিভাৰ্চিটিত তাৰপিছত দুই নম্বৰত দিছে এজ পাৰ দি ৰিলেভেণ্ট অৰ্ডিনেন্স ষ্টুডেণ্টছ হু আৰ ডুইং অৰ হেভ কমপ্লিটেড পি জি ক'ৰ্চ ফ্ৰম জি ইউ উইল বি কনচিডাৰ্ড ফৰ এডমিশ্যন অ'নলি আফটাৰ অল ফ্ৰেছ ষ্টুডেণ্টছ আৰ এডমিটেড অ'কে ত' ইয়াতে কৈছে একচুৱেলি যে যিসকল ষ্টুডেণ্টে গুৱাহাটী ইউনিভাৰ্চিটিত পি জি পঢ়ি কিনে ওলাই গৈছে আৰু সিহঁতে যদি ইয়াতে আকৌ কিবা বেলেগ পি জি ক'ৰ্চ কৰিব বিচাৰিছে সিহঁতৰটো পিছত হ'ব আগত যিখিনি নতুনকৈ এপ্লাই কৰিছে সিহঁতৰ এডমিশ্যন আগত হ'ব তাৰপিছত যদি চিট থাকে কিবা হয় তেতিয়াহে বাকী বেলেগ ষ্টুডেণ্ট যিসকলে অলৰেডি পি জি ক'ৰ্চ কিবা এটা পি জি ক'ৰ্চ কৰি গৈছে গুৱাহাটী ইউনিভাৰ্চিটিত ত' সিহঁতে পিছতহে চিট পাব তাৰপিছত প্ৰ প্ৰভাইডেড এনি চিট ৰিমেইনছ এ ভেকেণ্ট আফটাৰ দিছ অ'কে সেইখিনি কৈ কৈয়ে দিলোঁ তিনি নম্বৰ কনচাৰ্ণ ডিপাৰ্টমেণ্ট উইল ভেৰিফাই অল্ড অৰিজিনেল ডকুমেণ্ট এট দি টাইম অফ এডমিশ্যন ত' যিদিনা মানে এডমিশ্যন থাকিব এডমিশ্যন কোনদিনা সেইটো মই কৈ দিম অলপ পিছতে মেৰিট লিষ্টটো ওলাই কিনে তো ইয়াতে কৈছে তিনি নম্বৰ অপশ্যনটোত যে ডিপাৰ্টমেণ্টে এইটো ভেৰিফাই কৰিব ডিপাৰ্টমেণ্টে এইটো ভৰি সকলোবিলাক যিবিলাক ডিপাৰ্টমেণ্টত আপুনি এপ্লাই কৰিছে সেই ডিপাৰ্টমেণ্টসমূহে আপোনালোকৰ অৰিজিনেল ডকুমেণ্টসমূহ গোটেই ডকুমেণ্টসমূহ ইয়াতে ভেৰিফাই কৰিব তাৰপিছতহে আপোনাক এডমিশ্যন দিব তো ডিপাৰ্টমেণ্টেহে এই ভেৰিফিকেশ্যনৰ কামটো কৰিব তো আপোনালোকে এডমিশ্যনৰ কাৰণে ডিপাৰ্টমেণ্টসমূহতহে যাব লাগিব কিন্তু যাৰ টাইমত আপোনালোকে এটা বস্তু মনত ৰাখিব আপোনালোকে ইয়াতে যি এণ্টি ৰেগিং ডিক্লেৰেশ্যন আছে সেইটো এফিডেভিট এখন লৈ যাব লাগিব এণ্টি ৰেগিং যি চাৰ্টিফিকেট এটা পায় এটা এফিডেভিট এটা পায় সেইটো আপোনালোকে আপোনালোকে লৈ যাব আৰু এই এণ্ট্ৰি ৰেগিং ডিক্লেৰেশ্যন যিটো আছে সেইটোৰ মই ডাইৰেক্ট পি ডি এফ ফাইলটো আমাৰ হোৱাটছএপ গ্ৰুপত দি দিম তাতে যাই কিনে আপোনালোকে প্ৰিণ্ট ওলাই ল'ব পাৰে বা সেই হিচাপত সেই এইটো পি ডি এফটো প্ৰিণ্ট ওলাই লৈ যাই কিনে আপোনালোকে যিটো ক'ৰ্টত লৈ যায় সেই হিচাপত আপোনালোকে এটা এণ্ট্ৰি ৰেগিং বনাই দিব ঠিক আছে ত' সেইটোও লৈ যাব লাগিব আৰু চাওক এডমিশ্যন ফিজ যদি চাওঁ ইয়াতে ইয়াৰ তলত দিয়া আছে যিখিনি ষ্টুডেণ্টছ মানে ইয়াতে ধুনীয়াকৈ লিখিছে মই ডাইৰেক্ট আপোনালোকক থুল মূলকৈ বুজাই দিছোঁ এইটো পঢ়ি দিয়া নাই ত' চাওক যিসকল ষ্টুডেণ্টে মানে যিসকল ষ্টুডেণ্ট অসমৰ হয় ত' সিহঁতৰ কাৰণে যিখিনি যি ডি এইচিয়ে হায়াৰ এডুকেশ্যন ডিপাৰ্টমেণ্টে অসমৰ হায়াৰ এডুকেশ্যন ডিপাৰ্টমেণ্টে এটা ন'টিছ দিছিলে লেটাৰ দিছিলে সেই ন'টি লেটাৰ মতে কি হয় যিখন যিসকল ষ্টুডেণ্টে এইবাৰ পি জি এডমিশ্যন লৈ আছে বা সকলোবিলাক ক'ৰ্চতে তো সিহঁতৰ যি এডমিশ্যন ফিজ আছে সেইটো ফ্ৰী কৰি দিয়া হৈছে সিহঁতৰ পৰা কোনো ধৰণৰ ফিজ লোৱা নহয় কিন্তু যি যিবোৰ ইয়াতে চেল্ফ ফাইনেঞ্চিং ফাইনেন্সিং ক'ৰ্চ আছে সেইবিলাক ক'ৰ্ছৰ কাৰণে ফিজ দিব লাগিব আৰু আৰু ধৰি লওক আৰু হোষ্টেল ফিজটোও দিব লাগিব য়েছ যিসকল ষ্টুডেণ্ট মানে ধৰি লওক বাকী এডমিশ্যন ফিজ বা বেলেগ কিবা ফিজ সেইবিলাক মাফ কৰি দিছে এডমিশ্যন ফিজটো মাফ কৰি দিছে কিন্তু সিহঁতে যদি হোষ্টেলত থাকিব বিচাৰে তেনেহ'লে হোষ্টেল ফিজ দিব লাগিব আৰু যিসকল ষ্টুডেণ্টে চেল্ফ ফাইনেন্সিং ক'ৰ্চত এডমিশ্যন লৈ আছে তেনেহ'লে সিহঁতক ফিজটো দিব লাগিব আৰু বাকী ষ্টুডেণ্টখিনিয়ে দিব নালাগে ঠিক আছে আৰু এইখিনি জাষ্ট যিসকল অসমৰ ষ্টুডেণ্ট আছে সিহঁতৰ কাৰণে এপ্লিকেবল হ'ব তো এতিয়া চাওঁ আমি হেৰি লৈ মেৰিট লিষ্টটো চাওঁ আমি ইয়াৰ পৰা যিকোনো এটা মেৰিট লিষ্ট যদি আমি ডাউনলোড কৰোঁ ডাউনলোড কৰি চাওঁ চাপ'জ ইয়াতে মাষ্টাৰ অফ ছাইন্সৰ তলত আহি কিনে মই কেমিষ্ট্ৰিৰ যি মেৰিট লিষ্ট আছে সেইটো চাম তো ডাইৰেক্ট কেমিষ্ট্ৰিৰ ওপৰত যদি আমি ক্লিক কৰি দিওঁ ক্লিক ক্লিক কৰি দিয়াৰ পিছত ইয়াতে যি কেমিষ্ট্ৰীৰ মেৰিট লিষ্ট আছে সেই মেৰিট লিষ্টখন ওলাব ইয়াতে তো ইয়াতে যদি আমি চাওঁ অফিচ অফ দি চিক্ৰেট তাৰি ইউনিভাৰ্চিটি ক্লাছেছ এডমিশ্যন ন'টিছ তো ইয়াতে তেইছ তাৰিখে তেইছ তাৰিখে ন'টিছটো দিয়া বুলি কৈছে ইয়াতে প্ৰভিজনেল লিষ্ট বুলি লিখা আছে তো ইয়াৰ তলত এটা কেইটামান ইম্পৰ্টেণ্ট পইণ্ট বা লাইন লিখা আছে সেই লাইনকেইটা আমি চাওঁ কি আছে ত' প্ৰথমতে আমি একদম ওপৰত চাওঁ ছাবজেক্ট কেমেষ্ট্ৰি ত' এইটো যিহেতু কেমেষ্ট্ৰিৰ মেৰিট লিষ্ট হয় ত' কেমেষ্ট্ৰীৰ বুলি লিখা আছে তাতে ছাবজেক্টটো আৰু তাতে ডেট এণ্ড টাইম অফ এডমিশ্যন এডমিশ্যনৰ তাৰিখ হ'ল আপোনাৰ যিহেতু আগত চৌব্বিছ তাৰিখ এডমিশ্যন ডেট দিছিল কিন্তু সিহঁতে মেৰিট লিষ্টেই দিলে যোৱাকালি নে আজি ত' এতিয়া চৌব্বিছ তাৰিখটো অলৰেডি পাৰে হৈ পাৰে হৈ যাব আজি হয় ন তো সেইকাৰণে সিদিনাই মানে এডমিশ্যন লোৱাটো সম্ভৱ সেইকাৰণে ইয়াতে ডেটটো ছাব্বিছ তাৰিখলৈ দিছে ত' ছাব্বিছ তাৰিখে আপোনালোকে দহটা বজাৰ পৰা গুৱাহাটী ইউনিভাৰ্চিটিত এডমিশ্যন প্ৰচেছ আৰম্ভ হ'ব আপোনালোকে গুৱাহাটী ইউনিভাৰ্চিটিত ডিপাৰ্টমেণ্টসমূহত যাব লাগিব যাই কিনে আপোনালোকে এডমিশ্যন ল'ব লাগিব মনত ৰাখিব ছাব্বিছ তাৰিখ এডমিশ্যন ডেট তাৰপিছত ইয়াতে কৈছে the following uh, is the integrated rank list of applicants for admission into first semester pg program of study in the mentioned subject and department in guwahati university prepared used prepared based on একাডেমিক ক্ৰেডেঞ্চিয়েল অফ দি ষ্টুডেণ্ট ছাবমিটেড অনলাইন এণ্ড ক্লেইম টু বি ট্ৰু বাই ডেমচেলছ পাৰ দি প্ৰচিডিউৰ এপ্ৰুভ বাই দি এডমিশ্যন কমিটি গুৱাহাটী ইউনিভাৰ্চিটি তো ইয়াতে যি যিসকল ষ্টুডেণ্টে গুৱাহাটী ইউনিভাৰ্চিটিটো চিলেক্ট কৰিছিলে তাতে পঢ়িম বুলি চিলেক্ট কৰি কিনে সিহঁতৰ ডকুমেণ্টসমূহ আপলোড দিছিলে মানে ধৰি লওক আপোনালোকেতো গুৱাহাটী ইউনিভাৰ্চিটিৰ বাহিৰে বেলেগ চাবজেক্টো চুজ কৰিছে বেলেগ ইউনিভাৰ্চিটি ত' সেইটো মেটাৰ নকৰে ইয়াতে যি যিসকল ষ্টুডেণ্টে গুৱাহাটী ইউনিভাৰ্চিটিটো চিলেক্ট কৰিছিলে যে আমি গুৱাহাটী ইউনিভাৰ্চিটিটো পঢ়িম বুলি ত' সিহঁতৰ এই মেৰিট লিষ্টটো সিহঁতৰ ইয়াতে আছে ধুনীয়াকৈ ত' সিহঁতৰ মানে গুৱাহাটী ইউনিভাৰ্চিটি যিসকলে চিলেক্ট কৰিছিলে সিহঁতে মানে এই বস্তুটো মানে ছাব্বিছ তাৰিখে সিহঁতৰ গুৱাহাটী ইউনিভাৰ্চিটিত এডমিশ্যন আছে ত' সেইখিনি বস্তু অলপ চাই ল'ব তাৰপিছত হাউবাৰ দি ইউনিভাৰ্চিটি হেজ দি ৰাইড টু কেঞ্চেল দিয়ে আপোনালোকৰ এডমিশ্যনো কেঞ্চেল কৰাই দিব পাৰে যদি আপোনালোকৰ যি ডকুমেণ্ট আছে বা কিবা ভুল ইনফৰমেচন দিছে তেনেহ'লে ত' কোনেও থৈ দিনা কোনোবাই ভুল ইনফৰমেশ্যন দিব মোক দি ফিজিকেল প্ৰেজেঞ্চ অফ কেণ্ডিডেট ইন দি কনচাৰ্ট ডিপাৰ্টমেণ্ট উইথ ইন দি গিভেন ডেট এণ্ড টাইম ইন ইচ মেণ্ডেটৰী ফৰ দেয়াৰ এডমিশ্যন এডমিশ্যনৰ কাৰণে আপুনি এনি হাও ছাব্বিছ ডিচেম্বৰত যাবই লাগিব তেতিয়াহে আপোনালোকৰ এডমিশ্যন হ'ব বেলেগ দিনা গ'লে নহয় ত' সিহঁতে ষ্ট্ৰিক্টলি কৈ দিছে সেইটো তো ইয়াতে চিট কেপাচিটিৰ ওপৰত কৈছে ইয়াতে চাওক ডিপাৰ্টমেণ্ট বুলি লিখা আছে তলত কেমেষ্ট্ৰী বুলি লিখা আছে তাৰপিছত টুটেল চিট আছে গুৱাহাটী ইউনিভাৰ্চিটিত ফিফটিটা ত' ফিফটিৰ ভিতৰত গুৱাহাটী ইউনিভাৰ্চিটি যিখিনি ষ্টুডেণ্টছ আছে সিহঁতৰ কাৰণে ফ'ৰ্টিটা চিট ৰিজাৰ্ভ আছে আৰু যি বাকী বিছটা চিট আছে সেই বিছটা চিট যিসকল গুৱাহাটী ইউনিভাৰ্চিটিৰ বাহিৰৰ আদাৰ ইউনিভাৰ্চিটি হয় সেইসকল ষ্টুডেণ্টে বাকী দহটা চিট মানে অকপাই কৰিব পাৰিব গুৱাহাটী ইউনিভাৰ্চিটিত মানে কি এইট্টি পাৰ্চেণ্ট ৰিজাৰ্ভ গুৱাহাটী ইউনিভাৰ্চিটিৰ কাৰণে ত' ফিফটিৰ ভিতৰত ফৰ্টিটা চিট গুৱাহাটী ইউনিভাৰ্চিটিত পঢ়ি থাকে ষ্টুডেণ্টৰ কাৰণে আৰু দহটা চিট যিসকল ষ্টুডেণ্টে বাহিৰত মানে গুৱাহাটী ইউনিভাৰ্চিটিৰ বেলেগ ইউনিভাৰ্চিটিৰ হয় সিহঁতৰ কাৰণে তো ইয়াতে যিসকল ষ্টুডেণ্ট গুৱাহাটী ইউনিভাৰ্চিটিত পৰি আছে আনৰিজাৰ্ভৰ কাৰণে টুৱেণ্টিটা চিট এছ চিৰ কাৰণে থ্ৰী তিনিটা চিট এছ টি পিৰ কাৰণে চাৰিটা চিট এছ টি এইচৰ কাৰণে দুটা চিট অ' বি চি এম অ' বি চিৰ কাৰণে ছয়টা চিট ই ডব্লিউ এছৰ কাৰণে চাৰিটা চিট আৰু ট'টেল হৈ গ'ল ফ'ৰ্টি চিট তাৰপিছত যিসকল গুৱাহাটী ইউনিভাৰ্চিটিৰ বাহিৰৰ ষ্টুডেণ্ট হয় সেইবিলাকৰ কাৰণে দুটা চিট এছ চিৰ কাৰণে এটা চিট এছ টি পিৰ কাৰণে এটা চিট এছ টি এইচৰ কাৰণে এটা চিট এ বি চি অ' বি চি এম অ' বি চিৰ কাৰণে দুটা চিট ই ডব্লিউ এচ ৰ কাৰণে এটা চিট আৰু ট'টেল দহটা চিট হৈ গ'ল আৰু এনেকৈ চব মিলি কেনে নন জি ইউ কেণ্ডিডেটছ আৰু জি ইউ কেণ্ডিডেটছ মিলি ফিফটিটা চিট অ'কে তাৰপিছত ইয়াতে কেনেমান আছে সেইবিলাক মই আৰু পঢ়ি নিদিওঁ আৰু আপোনালোকে নিজে চাই ল'ব এক্সট্ৰা কৰি কোনে পাইছে তাৰপিছত মৰাণ মটাক কোৱাটাত কোনে পাইছে সেইবিলাক দিয়া আছে ঠিক আছে তো ইয়াতে চাওক এণ্টি ৰেগিং ডিক্লেৰেশ্যনটো আপোনালোকে লৈ যাব লাগিব এডমিশ্যনৰ টাইমত মই একদম থুলমূলকৈ আপোনালোকক একদম মেইন পইণ্টবিলাক আপোনালোকক বুজাই আছোঁ তো এণ্টি ৰেগিং ডিক্লেৰেশ্যনটো আপোনালোকে লৈ যাব লাগিব মই এইটো হোৱাটছএপ গ্ৰুপত দি দিম ইটেক আছাম হোৱাটছএপ গ্ৰুপত আপোনালোকে ডেছক্ৰিপশ্যন বক্সত লিংক পাব হোৱাটছএপ গ্ৰুপত তাতে ক্লিক কৰি জইন হওক যাইকেনে মোক মেছেজ কৰক বা মোক ইনষ্টাগ্ৰামত মেছেজ কৰক ডেছক্ৰিপশ্যন বক্সত লিংক দিছোঁ দি দিছোঁ ইনষ্টাগ্ৰামৰ ত' তাতে মই আপোনালোকক পি ডি এফটো দি দিম তাৰপিছত এডমিশ্যন ফীজটো আছে এডমিশ্যন ফীজটো জিৰো হয় আৰু যদি যিসকল ষ্টুডেণ্ট অসমৰ বাহিৰৰ হয় সিহঁতৰ কাৰণে নহয় আৰু যিসকলে চেল্ফ ফাইনেন্সিং কৰ্চত পঢ়িব খুজিছে ত' সিহঁতৰ কাৰণে এডমিশ্যন ফিজ লাগিব বাকী সকলোৰে কাৰণে মাফ কৰি দিছে আৰু কিন্তু যদি কোনোবাই হোষ্টেলত থাকিব খোজে তেনেহ'লে সিহঁতক লাগিব এডমিশ্যন হেৰি হোষ্টেল ফিজ মোড অফ পে'মেণ্ট আপোনালোকে যিসকলে এডমিশ্যন পাই যায় তাতে ত' আপোনালোকে অনলাইন পে'মেণ্ট কৰিব লাগিব আপোনালোকে চিম্পলি গুৱাহাটী ইউনিভাৰ্চিটিৰ এডমিশ্যন প'ৰ্টেলত যাব লাগিব পাছৱৰ্ড আৰু এপ্লিকেশ্যন আইডি মাৰি তাৰপিছত তাতে আপোনালোকে পে' কৰিব লাগিব অ'কে আপোনালোকে কেনেকৈ পে' কৰিব তো এডমিশ্যন মেৰিট লিষ্ট ধ ধৰি লওক আপোনালোকে চিটটো পোৱাৰ পিছত মই আপোনালোকৰ কাৰণে এটা ভিডিঅ' বনাই দিম তো তেতিয়া আপোনালোকে সেইটো চাই চাই ইজিলি আপোনালোকে আপোনালোকৰ পে'মেণ্টসমূহ কৰিব পাৰিব আৰু সেইকাৰণে আপোনালোকে পিছৰ সেই ভিডিঅ'টোৰ কাৰণে আৰু ভাল ইম্পৰ্টেণ্ট ভিডিঅ'বিলাকৰ কাৰণে ইউটেক আছাম ইউটিউব চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি ৰাখক তাৰপিছত এইখিনিয়ে আৰু উল্টা পোল্টাকৈ যি লিখিছে লিখিছে আৰু এইখিনিয়ে আৰু মেইন পইণ্ট এইখিনিয়ে আছিলে তো যিসকল এইচ অ' ডি আছে গুৱাহাটী ইউনিভাৰ্চিটিততো সকলোকে ৰিকুৱেষ্ট কৰিছে গুৱাহাটী ইউনিভাৰ্চিটিয়ে যে তোমালোকৰ অৰিজিনেল ডকুমেণ্টসমূহ ভালকৈ চাবা এডমিশ্যনৰ টাইমত ত' তলত আছে এনেকৈ প্ৰভিজনেল মেৰিট লিষ্ট অফ গুৱাহাটী ইউনিভাৰ্চিটি ষ্টুডেণ্টছ ত' ইয়াতে ধুনীয়াকৈ আছে তো এইবিলাক আপোনালোকে ইজিলি চেক কৰিব পাৰিব যদি আপোনালোকে ওপৰৰ এইটো ইয়াতে দুটা মেৰিট লিষ্ট আছে চাব ইয়াতে যিটো ফাৰ্ষ্টৰ ফাৰ্ষ্ট মেৰিট লিষ্টখন আছে প্ৰভিজনেল মেৰিট লিষ্ট অফ জিঅ কেণ্ডিডেটি ষ্টুডেণ্টছ আৰু গুৱাহাটী ইউনিভাৰ্চিটিৰ যিখিনি ষ্টুডেণ্টছ আছে সিহঁতৰ কাৰণে এইটো মেৰিট লিষ্ট আৰু যদি গুৱাহাটী ইউনিভাৰ্চিটিৰ বাহিৰৰ বেলেগ ষ্টুডেণ্টছে যদি এপ্লাই কৰিছিলে বেলেগ ইউনিভাৰ্চিটিৰ তেনেহ'লে সিহঁতৰ কাৰণে এইটো মেৰিট লিষ্ট প্ৰভিজনেলি প্ৰভিজনেল মেৰিট লিষ্ট অফ আদাৰ ইউনিভাৰ্চিটি ত' সিহঁতৰ কাৰণে এইটো হয় ঠিক আছে আৰু কাৰোবাৰ যদি ই ডব্লিউ এচ আছে লাষ্টত যি লাষ্টৰ যি এইটো কলম আছে লাষ্টৰ কলমটোত ই ডব্লিউ এছ ই এছ ন' কৰা আছে যদি কোনোবাই দিছে ই এছ আছে যদি কোনোবাই দিয়া নাই ন' আছে তাৰপিছত কেটেগৰী আছে কোনে কোন কেটেগৰীৰ হয় এপ্লিকেণ্ট নেম ডি এইচ ই আই ডি এপ্লিকেশ্যন নাম্বাৰ আৰু ৰেংক আপুনি কিমান ৰেংকত আছে ত' সেইখিনিয়ে আছে চিম্পল আৰু বাকী সেইখিনি আৰু কেনেকৈ পে'মেণ্ট কৰিব এডমিশ্যন আৰু এডমিশ্যনৰ বিষয়ে গোটেই কৈয়ে দিলোঁ কেনেকৈ এডমিশ্যন হ'ব যদি হ'লেও কিবা প্ৰব্লেম আছে আপোনালোকে ডেছক্ৰিপশ্যন এই চ'ৰি ডেছক্ৰিপশ্যন বক্সত কোনোবাই কমেণ্ট দিয়ে নেকি হে ডেছক্ৰিপশ্যন বক্সত নহয় কমেণ্ট বক্সত আপোনালোকে কমেণ্ট কৰি জনক ভিডিঅ'টো যদি ভাল পালে লাইক দিয়ক শ্বেয়াৰ কৰি দিয়ক আপোনালোকৰ ফ্ৰেণ্ড চাৰ্কুলৰ মাজত আৰু এতিয়াই ইউটেক আছাম ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰক আৰু যি কি কি ডকুমেণ্ট লাগিব ইয়াৰ লিষ্টটো গোটেই মই ইউটেক আছাম হোৱাটছআপ গ্ৰুপত দি দিম আপোনালোকে ডেছক্ৰিপশ্যন বক্সত লিংক পাব তাতে জইন হওক বা মোক ইনষ্টাগ্ৰামত মেছেজ কৰক তো এইখিনিয়ে আজিৰ ভিডিঅ'টোত ধন্যবাদ জয় অসম